অযোধ্যাৰ ৰামনগৰী মাজমজিয়াত এইখন কোৰিয়াৰ ৰাণীৰ পাৰ্ক ৰাম জন্মভূমিৰ পৰা প্ৰায় দুই কিলোমিটাৰ নিলগত এখন পাৰ্ক কিন্তু প্ৰশ্ন হয় অযোধ্যাৰ কোৰিয়াৰ সৈতে কি সম্পৰ্ক বুৰঞ্জীমূলক ইতিহাসত অযোধ্যাৰ আৰু কোৰিয়াৰ সম্পৰ্ক ইতিহাসে স্থাপন কৰিছে ভাৰতবৰ্ষৰ অযোধ্যাৰ ৰাজকন্যা গৈছিল কোৰিয়ালৈ আৰু কোৰিয়াৰ এখন ৰাজ্যৰ ৰজা কিম চুৰৰ সৈতে বিবাহপাশত আৱদ্ধ হৈছিল অযোধ্যাৰ ৰাজকন্যা সেইসমূহ আজিৰ পৰা দুহেজাৰ বছৰৰ আগতে অযোধ্যাৰ ৰাজকন্যা চুৰীৰত্ন চাৰি হাজাৰ পাঁচশ কিলোমিটাৰ সাগৰৰ সাগৰৰে গৈ উপস্থিত হৈছিলগৈ কোৰিয়া কোৰিয়াৰ গড়ক ৰাজ্যৰ চুৰীৰ স্কিম চুৰৰ সৈতে বিবাহপাশত আৱদ্ধ হৈছিল এইগৰাকী ৰাণী ৰজা পদ্মসেনা আৰু ৰাণী ইন্দুমতীৰ ৰাজকন্যা চুৰীৰত্ন আৰু সেই সময়ত ৰজা পদ্মসেনাৰ যি ৰাজ্য আছিল সেই ৰাজ্যৰ অযোধ্যা এক অংশ আছিল আৰু সেই ৰাজ্য বিস্তৃত হৈ আছিল উৰিষ্যা পৰ্যন্ত কিম চুৰৰ সৈতে বিবাহপাশত আৱদ্ধ হোৱাৰ পিছত বাৰটা সন্তানৰ মাতৃ হৈছিল এইগৰাকী কন্যা আৰু ভাৰতবৰ্ষৰে তেওঁৰ জন্মস্থানৰ এক সংযোগ তেওঁ স্থাপন কৰি ৰাখিছিল তেওঁৰ সময়ত আৰু আজিৰ তাৰিখত সেই অঞ্চলৰ বিশেষকৈ দক্ষিণ কোৰিয়া আৰু উত্তৰ কোৰিয়াই প্ৰায় ষাঠি লাখ লোক ষাঠি লাখ লোক কিম চুৰ আৰু কুইন হুৰ ডিচেণ্ডেণ্ট বুলি তেওঁলোকে নিজকে গণ্য কৰে আৰু তেওঁলোকে ৰাণীৰ তেওঁলোকৰ ৰাণীৰ এই জন্মস্থান চাবলৈ তেওঁলোক বহু বছৰ আগৰ পৰাই ভাৰতবৰ্ষলৈ আহি আছে তেওঁলোকে এই জন্মস্থান তেওঁলোকে চাই দুহেজাৰ এক চনত এক চুক্তি স্বাক্ষৰ হৈছিল কেন্দ্ৰীয় চৰকাৰ আৰু কোৰিয়ান চৰকাৰৰ সৈতে কোৰিয়ান চৰকাৰৰ সৈতে আৰু সেই চুক্তি অনুসৰি এই পাৰ্কখন পাৰ্কখন নিৰ্মাণ কৰি তোলা হৈছে এইটো হৈছে কেমেৰা পাৰ্চন অঞ্জনে যদি দেখুৱায় এইটো হৈছে কিংছ পেভেলিয়ন ৰজাৰ পেভেলীয়ন কুইন যিজন কিম চোৰ নামৰ যিজন ৰজা আছিল তেওঁৰ পেভেলিয়ন আৰু কোৰিয়াৰ যি আৰ্কিটেক্চাৰ সেই আৰ্কিটেকচাৰ সেই সময়ৰ আৰ্কিটেক্চাৰৰ মডেলত এই কিংছ পেভেলিয়নটো নিৰ্মাণ কৰি ৰখা হৈছে আৰু সম্পূৰ্ণ যি বুৰঞ্জী বুৰঞ্জীৰ বিৱৰণ দি ৰখা হৈছে সন্মুখত আছে কুইন্ছ পেভেলিয়ন আৰু এটা সোণৰ কণীৰ ষ্ট্ৰাকচাৰ ইয়াত দেখা আকৃতিৰ আকৃতি এটা দেখা পোৱা গৈছে ৰাণী প্ৰবাদ আছে ৰাণীৰ ৰাণীৰ ৰাণীয়ে সপোনত দেখা এক এক কথাৰ আধাৰত সেই সোণৰ কণীটো নিৰ্মাণ কৰা হৈছে ৰাম জন্মভূমি মন্দিৰৰ বাইছ তাৰিখে প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু এই অযোধ্যাই ভাৰতবৰ্ষৰ দক্ষিণ কোৰিয়াৰ সৈতে যি সম্বন্ধ সেই সম্বন্ধক সুদৃঢ় কৰাত এক ভূমিকা গ্ৰহণ কৰিছে ৰাম জনমভূমি তীৰ্থক্ষেত্ৰ ৰাম জন ৰাম মন্দিৰ নিৰ্মাণ হ'ব বাইছ তাৰিখে প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু তাৰ সমান্তৰালকৈ এই পাৰ্কখনো মুকলি কৰা হ'ব এতিয়ালৈকে এই পাৰ্কখন মুকলি কৰা হোৱা নাই বিভিন্ন ধৰণে পাৰ্কখন বিভিন্ন সময়ত বিভিন্ন সময়ত বিভিন্ন ধৰণে পাৰ্কখন নিৰ্মাণ হৈ আহিছে গতিকে এই পাৰ্কখনে বিশেষকৈ দক্ষিণ কোৰিয়াৰ পৰ্যটকসকলকো আকৰ্ষিত কৰিব তেওঁলোক আহিয়েই থাকে আৰু তেওঁলোকে ৰাম মন্দিৰ দৰ্শন কৰাৰ লগতে তেওঁলোকৰ ৰাণীৰ এই যি জন্মস্থান জন্মস্থান দৰ্শন কৰাৰো তেওঁলোকে সুযোগ লাভ কৰিব কেৱল সেই সোণৰ কণীটোৱেই নহয় এখন নাওকো ইয়াক আকৃতি প্ৰতীকী অৰ্থত দেখুওৱা হৈছে এখন নাও আছে ইয়াত আৰু সেই নাওখনে সাক্ষ্য গ্ৰহণ কৰিছে সেইগৰাকী ৰাণীৰ ভাৰতবৰ্ষৰ অযোধ্যাৰ পৰা অযোধ্যা শব্দটো কোৰিয়ানসকলে আয়ুঠা বুলি উচ্চাৰণ কৰিছিলে আৰু গয়া শব্দটো কোৰিয়ানসকলে সেই সময়ত গাৰক বুলি উচ্চাৰণ কৰিছিল বুলি বিভিন্ন বুৰঞ্জীবিদে বুধবিদে বা ইতিহাসৰ পাতত উল্লেখ আছে বিশেষকৈ দক্ষিণ কোৰিয়াৰ ইতিহাসৰ পাতত উল্লেখ আছে গতিকে এগৰাকী ষোল্ল বছৰ বয়সতে অয়োধ্যাৰ এগৰাকী ৰাজকন্যা জাহাজেৰে চাৰি হাজাৰ পাঁচশ কিলোমিটাৰ এক ডিষ্টেঞ্চ অতিক্ৰম কৰি কোৰিয়া পাইছিলগৈ আৰু কোৰিয়াৰ সেই সময়ৰ ৰজা কিম চুৰৰ সৈতে বিবাহপাশত আস আৱদ্ধ হৈছিলে গতিকে সেই সময়তো ভাৰতবৰ্ষ আৰু কোৰিয়াৰ এক সম্বন্ধ আছিলে বুলি এই কথাই প্ৰমাণ কৰে আৰু সেই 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 এই যি সম্বন্ধক সেই সম্বন্ধক আজিৰ তাৰিখত জীৱন্ত ৰূপ দিছে এই সেইগৰাকী ভাৰতবৰ্ষৰ ৰাণীৰ ভাৰতবৰ্ষৰ ৰাজকইনাৰ যিগৰাকী কোৰিয়াৰ ৰাণী হৈছিল কিম হু তেওঁৰ নামত এই তেওঁৰ স্মৃতিত এই পাৰ্কখনে সেই সম্বন্ধক জীৱন্ত ৰূপ দিছে কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে পাৰ্থজ্যোতি বৰা নিউজিলেণ্ড অসম নৰ্থ ইষ্ট অযোধ্যা